নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা সবাতোতকৈ বিগ ব্ৰেকিং নিউজ। বাল্যবিবাহত লিপ্ত হাজাৰ হাজাৰ লোকৰ বাবে বিপদ অনিবাৰ্য। কাইলৈৰ পৰা গ্ৰেপ্তাৰ হ'ব এজন এজনকৈ বাল্যবিবাহ কৰা স্বামী। অসম চৰকাৰে ৰাজ্যখনত বাল্যবিবাহৰ বিপদ সমাপ্ত কৰাৰ সংকল্পৰে বাল্যবিবাহ কৰা পুৰুষৰ বিৰুদ্ধে এক বৃহৎ পদক্ষেপ লৈছে। বাল্যবিবাহ কৰা যুৱকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ লগতে সিহঁতক গ্ৰেপ্তাৰ কৰা হ'ব। অসমৰ মুখ্যমন্ত্ৰীয়ে সামাজিক মাধ্যমৰ জৰিয়তে এই কথা জনাই বৰ্তমানলৈকে আৰক্ষীয়ে ৰাজ্যজুৰি 4004 গোচৰ পঞ্জীয়ন কৰিছে আৰু আগন্তুক দিনবোৰত অধিক ব্যৱস্থা গ্ৰহণৰ সম্ভাৱনা আছে। এই গোচৰসমূহৰ ওপৰত 3 ফেব্ৰুৱাৰী অৰ্থাৎ শুকুৰবাৰে কাইলৈৰ পৰা ব্যৱস্থা লোৱা আৰম্ভ কৰা হ'ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সকলোকে সহযোগিতা কৰিবলৈ অনুৰোধ জনায়। আৰু দৰ্শকসকল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰত টুইট কৰাও এই মুহূৰ্তত আপোনালোকক সেই দৃশ্যাংশ দেখাইছোঁ। ইয়াতে টুইট কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, বৰ্তমান 4004 গোচৰ ৰুজু হৈছে বাল্যবিবাহৰ ওপৰত। আপোনালোকে এই মুহূৰ্তত দেখিব পাৰিছে ডিষ্ট্ৰিক্টসমূহৰ নামো ইয়াতে দিয়া হৈছে, কোন কোন ডিষ্ট্ৰিক্টত কিমানজন এৰেষ্ট হৈছে ইয়াতে সম্পূৰ্ণ লিষ্ট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ যোগে টুইট কৰিছে। মুখ্যমন্ত্ৰীয়ে জিলাভিত্তিক গোচৰৰ তথ্য জাৰি কৰিছে, য'ত ধুবুৰীত সৰ্বাধিক গোচৰ ৰুজু হৈছে। অসমৰ বিভিন্ন জিলাসমূহৰ ধুবুৰীত মুঠ 370টা গোচৰ, হোজাইত 255টা, কোকৰাঝাৰত 204টা গোচৰ ৰুজু কৰা হৈছে, লগতে মৰিগাঁৱত 224টা গোচৰ, নগাঁৱত 113টা, নলবাৰীত 171টা, দক্ষিণ শালমৰাত 145টা গোচৰ ৰুজু হৈছে। এই গোচৰৰ তালিকাত কাৰ্বি আংলঙত 126টা, তামোলপুৰত 110টা, গোৱালপাৰাত 157টা, ওদালগুৰিত 235টা গোচৰ, বজালেত 132টা, বাক্সাত 153টা গোচৰ ৰুজু কৰা হৈছে বাল্যবিবাহৰ বিৰুদ্ধে। তাৰ লগতে বঙাইগাঁৱত 123টা, গুৱাহাটীত 192টা গোচৰ, দৰঙত 125টা, ধেমাজিত 101টা গোচৰ ৰুজুৰ উপৰিও বৰপেটাত বাল্যবিবাহৰ বিৰুদ্ধে 81টা গোচৰ ৰুজু কৰা হৈছে। দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে অলা উবেৰ শূন্য হৈ পৰিল গুৱাহাটী মহানগৰীত। কেব মজদুৰ সংঘই অনিৰ্দিষ্টকাললৈ অব্যাহত ৰাখিব বৰ্জন কাৰ্যসূচী। অলা উবেৰ শূন্য হৈ পৰিল গুৱাহাটী মহানগৰীত। বুধবাৰে কেব মজদুৰ সংঘই বহু জাতিক প্ৰতিষ্ঠান অলা আৰু উবেৰ বৰ্জন কাৰ্যসূচী আৰম্ভ কৰে মহানগৰীত। বহু জাতিক প্ৰতিষ্ঠানক বয়কট কৰি থলুৱা প্ৰতিষ্ঠানক আঁকোৱালি লোৱাৰ উদ্দেশ্যে আজিৰে পৰা অলা উবেৰ বৰ্জন কাৰ্যসূচী লয়। দীৰ্ঘদিনে চালকক শোষণ আৰু লুণ্ঠন চলোৱাৰ অভিযোগত 1 ফেব্ৰুৱাৰীৰ পৰা মহানগৰীত বৰ্জন কাৰ্যসূচী চলে। অভিযোগ অনুসৰি মহানগৰবাসীৰ যাত্ৰাৰ বাবে একেবাৰে সহজভাৱে উপলব্ধ হৈ এই অলা উবেৰ চালককে নহয় যাত্ৰীকো হাই ডিমাণ্ডৰ নামত সোধাই আহিছে মাধমাৰ। সেয়েহে 18,000 অলা উবেৰ ৰেপিড' চালকে বুধবাৰৰ পৰা পালন কৰিছে কৰ্মবিৰতি। দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে গোবৰধন আঁচনি কি? নতুন এটা আঁচনি আনিছে যোৱাকালিৰ বাজেটত। কেনেকৈ গোবৰ উপাৰ্জন উৎস হৈ পৰিব, ইয়াকে লৈ বাজেটত কি ঘোষণা কৰা হৈছে? বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বুধবাৰে বাজেট দাখিল কৰি ভাষণত কয় যে সম্পদৰ সৰ্বোত্তম ব্যৱহাৰৰ সৈতে এক অৰ্থনীতি গঢ় দিয়াৰ বাবে গোবৰধন আঁচনিৰ অধীনত 500টা নতুন আৱৰ্জনাৰ পৰা সম্পদ প্ৰকল্প স্থাপন কৰা হ'ব। এই আঁচনিৰ অধীনত 500টা নতুন ৱেষ্ট টু ৱেল্থ উৎপাদন প্লাণ্ট স্থাপন কৰা হ'ব। ইয়াৰ ভিতৰত নগৰ অঞ্চলৰ 72টা উদ্যোগকে ধৰি 200টা কম্প্ৰেছড বায়'গেছ চি বি জি উদ্যোগ আৰু 300টা কমিউনিটি বা ক্লাষ্টাৰ ভিত্তিক উদ্যোগ। মুঠ বিনিয়োগ হ'ব 10,000 কোটি টকা। 2023-24 বিত্তীয় বৰ্ষৰ কেন্দ্ৰীয় বাজেট দাখিল কৰি তেওঁ লগতে কয় যে চৰকাৰে 1 কোটি কৃষকক প্ৰাকৃতিক কৃষি গ্ৰহণৰ সুবিধা প্ৰদান কৰিব। ইয়াৰ লগতে চৰকাৰে জলাশয়ৰ মহত্তম উপযোগিতা বৃদ্ধি কৰাৰ বাবে এখন আঁচনিৰ জৰিয়তে গুৰুত্ব দিব। ইয়াৰ উপৰি কোম্পানীবোৰৰ দ্বাৰা পৰিৱেশগতভাৱে বহনক্ষম আৰু দায়িত্বশীল পদক্ষেপবোৰক উৎসাহিত কৰাৰ বাবে এক সেউজ ঋণ কাৰ্যসূচী ৰখা হ'ব। ইণ্ডিয়ান বায়'গেছ
এছ'চিয়েশ্যনৰ সভাপতি গৌৰৱ কেডিয়াই কয় যে কাৰ্বনৰ তীব্ৰতা হ্ৰাস কৰিবলৈ আৰু নতুন সেউজ নিযুক্তিৰ সুযোগ সৃষ্টি কৰাৰ বাবে সেউজ ইন্ধন শক্তি আৰু নিৰ্মাণ পদ্ধতি গ্ৰহণৰ বাবে বাজেটত অগ্ৰাধিকাৰ দিয়া হৈছে। তাৎপৰ্যপূৰ্ণভাৱে মোদী চৰকাৰে আৰম্ভ কৰা গোবৰ্ধন যোজনাৰ উদ্দেশ্য হৈছে গ্ৰাম্য স্বচ্ছতাত ইতিবাচক প্ৰভাৱ পেলোৱা আৰু গৰু ম'হ আৰু জৈৱিক আৱৰ্জনাসমূহৰ পৰা ধন সম্পত্তি আৰু শক্তি উৎপন্ন কৰা। এই আঁচনিৰ উদ্দেশ্য হৈছে গ্ৰাম্য জীৱিকাৰ বাবে নতুন সুযোগ সৃষ্টি কৰা আৰু কৃষক আৰু অন্যান্য গ্ৰাম্য লোকৰ আয় বৃদ্ধি কৰা। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে চিৰিৰ পৰা পিছলি পৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কণ্ঠশিল্পী জুবিন হস্পিটেলত ভৰ্তি। দুৰ্ঘটনাত পতিত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন নটিয়াল নিজ আৱাসগৃহত দুৰ্ঘটনাত পতিত হৈ মুম্বাইৰ হস্পিটেলত ভৰ্তি হৈ আছে কণ্ঠশিল্পীগৰাকী। জানিব পৰা মতে বৃহস্পতিবাৰে নিজৰ ঘৰত চিৰিৰ পৰা পিছলি পৰিছিল জনপ্ৰিয় কণ্ঠশিল্পী জুবিন, যাৰ ফলত কঁকাল, কলাফুল, সোঁহাত আৰু মূৰত আঘাত পায় কণ্ঠশিল্পীগৰাকী। লগতে লগে লগে তেওঁক হস্পিটেলত ভৰ্তি কৰা হয় মুম্বাইৰ এখন ব্যক্তিগত হস্পিটেলত। সূত্ৰৰ খবৰ অনুসৰি জুবিনৰ সোঁহাতখনৰ অস্ত্ৰোপচাৰ কৰা হ'ব। উল্লেখ্য যে অতি কম সময়ৰ ভিতৰতে দৰ্শকৰ মাজত নিজৰ ঠাই দখল কৰিবলৈ সক্ষম হৈছিল জুবিন নটিয়াল। শেহতীয়াকৈ তেওঁ কণ্ঠদান কৰা তু চামনে আয়ে, মানিকে বনাৰ চৰাবি আদি গীতেও লাভ কৰিছে শ্ৰোতাৰ অদ্ভুতপূৰ্ব সমাদৰ। কণ্ঠশিল্পীগৰাকীৰ দুৰ্ঘটনাৰ খবৰে অনুৰাগীসকলক বিচলিত কৰিছে। জুবিনৰ আশুৱাৰোগ্য কামনা কৰি প্ৰাৰ্থনা জনাইছে তেওঁৰ গুণমুগ্ধসকলে। দৰ্শকসকল, 7 নম্বৰ শেহতীয়া খবৰটি হৈছে G20 বৈঠকৰ যোগেদি অসমে এটা সুবৰ্ণ সুযোগ লাভ কৰিছে। ৰেডিছন ব্লুত সৰ্বানন্দ সোণোৱাল, গুৱাহাটীৰ হোটেল ৰেডিছন ব্লুত আজিৰে পৰা G20 সন্মিলন আৰম্ভ হৈছে। ইতিমধ্যে পুৱাই G20 সন্মিলনৰ উদ্বোধনী অনুষ্ঠান সম্পন্ন হৈছে। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই অনুষ্ঠানৰ উদ্বোধনী ভাষণ আগবঢ়ালে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে উদ্বোধনী অনুষ্ঠানৰ পাছতেই ৰেডিছন ব্লুত এক সংবাদমেল সম্বোধন কৰে আৰু এই সংবাদমেলত সৰ্বানন্দ সোণোৱালে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ভাৰতৰ বিভিন্ন চহৰৰ লগতে গুৱাহাটী G20 বৈঠক অনুষ্ঠিত হৈছে। এই বৈঠকৰ যোগেদি G20 দেশসমূহে জলবায়ুৰ দিশত কেনেদৰে আগবাঢ়িব তাক লৈ আলোচনা কৰা হ'ব। সমান্তৰালভাৱে ভৱিষ্যতে মানৱ সমাজে কেনেদৰে শান্তি, প্ৰগতি, সমৃদ্ধি আৰু মানৱতাৰ বাবে কাম কৰিব পাৰিব তাক লৈও G20 বৈঠকত আলোচনা কৰা হ'ব। এই বৈঠকৰ যোগেদি অসমে এটা সুবৰ্ণ সুযোগ লাভ কৰিছে বুলি উল্লেখ কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।